তেওলোকৰ বেংক একাউণ্টত আমি 1500 আৰু 2000 টকাকৈ এই মাহত ভৰাই দিম আপোনালোকে লক্ষ্য কৰিছে যে অসমৰ ছাত্র সমাজে আজি শিক্ষাৰ বাবে তেওলোকে দেউতাক মাকৰ কষ্ট দিব নালাগে আজি আমি এই বছৰকে ধৰি প্রত্যেক বছৰে 4.5 লাখ ছাত্ৰ-ছাত্ৰীক আমি বিনামূলীয়া নামভৰ্তি কৰাৰ আমি সুযোগ দিছো আগৰ চৰকাৰৰ দিনত ক্লাছ 8 লৈকে বিনামূলীয়া পাঠ্যপুথি আছিল আমি 9 10 11 12 আমি এই পৰ্যন্ত আমি বিনামূলীয়া পাঠ্যপুথি দিলো এইবাৰ আমি সিদ্ধান্ত লৈছো যে আমাৰ ঘৰৰ জি লড়া ছোৱালী কলেজত পঢ়ি আছে পোষ্ট গ্ৰেজুয়েটত পঢ়ি আছে তেওঁলোকৰ বেংক একাউণ্টত আমি 1500 আৰু 2000 টকাকৈ এই মাহত ভৰাই দিম যাতে ডিগ্ৰী আৰু পোষ্ট গ্ৰেজুয়েটৰ কিতাপখিনিও তেওঁলোকে দেউতাক মাকৰ পৰা কিনিব নালাগে নিজৰ টকাৰে তেওঁলোকে কিনিব পাৰে আজি আমি অসমৰ হায়াৰ ছেকেণ্ডাৰী পাছ কৰা ফাৰ্ষ্ট ডিভিজনত পাছ কৰা ছাত্ৰীসকলৰ ওচৰত হাতত একোখনকৈ স্কুটি তুলি দিছোঁ অহা বছৰৰ বাবে আমি সিদ্ধান্ত লৈছো যে যিমান ল'ৰা ছোৱালী কলেজলৈকে যাব দেউতাক মাকৰ ওচৰত যাতে হাত পাতিব নালাগে তেওঁলোকৰ প্ৰতিদিনৰ হাত খৰচৰ বাবদো 50 টকাৰ পৰা 100 টকা প্ৰতিদিনে চৰকাৰে তেওঁলোকক দিব যাতে দেউতাক মাকৰ পৰা অহা যোৱা কলেজৰ টিফিন খোৱাৰ খৰচটো তেওঁলোকে সুধি ল'ব নালাগে আজি অসমৰ